হেল্ল' এভৰিৱান, মোৰ নাম সাবৰ্ণ ৰয়। মই তোমালোকৰ মেথমেটিক্স টিচাৰ। আশা কৰোঁ তোমালোকে মোক জানা, হয়নে? চ' ইট ৱাজ ৰিয়েলি টাফ। এইটো মোৰ কাৰণে বহুত টান আছিল বাৰু। কিন্তু আজি মই তোমালোকক মই যিমানখিনি এক্সপিৰিয়েঞ্চ কৰিছোঁ, হয়নে, এই চৰকাৰী চাকৰিৰ ওপৰত যিমান মোৰ এক্সপিৰিয়েঞ্চটো আছে, এই এক্সপিৰিয়েঞ্চৰ ওপৰত নিৰ্ভৰ কৰি কেইটামান গুৰুত্বপূৰ্ণ কথা মই তোমালোকক ক'ম। আৰু মই আশা কৰোঁ এইবোৰ কথা বা এইবোৰ ছাজেশ্যন তোমালোকক নিশ্চয় তোমালোকৰ নিজৰ জীৱনৰ হয়নে বহুত সহায় কৰিব। চ' হয়, তোমালোকে জানা মোৰ জীৱনৰ প্ৰথম চৰকাৰী চাকৰি যেতিয়া মই পালোঁ আজিৰ পৰা 1 বছৰ আগত, তেতিয়া মই বহুত ভাল ফিল কৰি আছিলোঁ। আই ফেল্ট ৰিয়েলি গুড, মাই লাইফছ ফাৰ্ষ্ট গভমেণ্ট জব, হয়নে? মোৰ কোৱালিফিকেশ্যন এইটো অকণমান ডাঙৰ আছে বাৰু, বেছি ডাঙৰ নহয়। মই PhD কৰা নাই, বাট মাষ্টাৰ ডিগ্ৰী কৰিছোঁ, MSc ইন ফিজিক্স। যেতিয়া মই গ্ৰেজুৱেশ্যনত আছিলোঁ, BSc কৰি আছিলোঁ ফিজিক্সত, তেতিয়া মই এই চৰকাৰী চাকৰিৰ কাৰণে এপ্লাই কৰিছিলোঁ। তাৰপিছত এটা সৰু অনলাইন ইণ্টাৰভিউ হৈছিল বাৰু। এই ইণ্টাৰভিউটো দিছিলোঁ, দিয়াৰ পিছত এটা ফাইনেল ৰিজাল্ট ওলাইছে। তাতে মোৰ নামটো আছিলে, মই চিলেক্ট হৈছোঁ আৰু তেতিয়া। চ' চিলেকশ্যন হোৱাৰ পিছত মোৰ পষ্টিংটো হ'ল। চ' মোৰ পষ্টিংটো মোৰ ঘৰৰ ওচৰতে হ'ল, ইমান ওচৰতে নহয়, নিয়াৰ এবাউট 60 কিলোমিটাৰ, 60 কিলোমিটাৰ দূৰত্বত আছিল। মোৰ ঘৰৰ পৰা 1 ঘণ্টা সময় এনেকুৱা লাগিছিল আৰু ফৰ দি ডিষ্টেঞ্চ ডিউৰেশ্যন সময় লাগিছিল বাৰু, 1 hour ডিউৰেশ্যন। চ' মোৰ চৰকাৰী চাকৰিটো আছিল এই আমাৰ যোনটো NHM আছে, নেশ্যনেল হেল্থ মিছন, হয়নে? আমাৰ কোকৰাঝাৰ ডিপাৰ্টমেণ্টত, কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ যোনটো চিভিল হস্পিটেল আছে, তাতে মোৰ পষ্টটো হৈছিল আৰু পষ্টটো আছিল এজ এন আৰোগ্য মিত্ৰ। হয়, চ' প্ৰধানমন্ত্ৰী আৰোগ্য মিত্ৰ যেনেকুৱা আছে, আশা কৰোঁ তোমালোকে নামটো আগতে শুনিছা, হয়নে? চ' মোৰ এইটোৱে আছিল। আৰু দৰমহাটো বেছি নাছিল আৰু 20,000 পাৰ মান্থ, প্ৰতি মাহে মাহিলী দৰমহা এটা আছিল 20,000। আৰু তাতে তেওঁলোকে ইনচেণ্টিভ দিব, যিমান মই ভালকৈ কাম কৰিম আৰু মেক্সিমাম এটা ইনচেণ্টিভ আছে 10,000-ৰ। কিন্তু মই যিমানখিনি ওচৰে পাঁজৰে মোৰ আগৰ যিবোৰ তাতে পষ্টত আগৰ মানুহ যিবোৰ আছিলে, কাম কৰি আছিল, তেওঁলোকক মই সুধিছিলোঁ। কিন্তু এই ইনচেণ্টিভ দিয়া নিদিয়াকৈ এইটো একেই বস্তু। ইট ইজ অনলি ফৰ দি নেম চেক, দে ডোণ্ট ইউজুৱেলি গিভ দি ইনচেণ্টিভ। মেক্সিমাম ইনচেণ্টিভ তেওঁলোকে দিব 1,000 বা 1,500 এনেকুৱা দিব আৰু ইনচেণ্টিভটো। চ' ডেফিনেটলি মই যদি ক'ব চাওঁ, মোৰ নেট চেলাৰীটো হ'ল মান্থলি 20,000, 20,000 টকা। এতিয়া এই ৱৰ্কিং আৱাৰ যোনটো আছিলে, ৰাতিপুৱা 10টা বজাৰ পৰা এইটো আৰম্ভ হ'ল আৰু বিয়লি 5টা বজাৰ এইটো শেষ হ'ব। চ' 5 hours আৰু এইফালে 2 ঘণ্টা, 7 ঘণ্টাৰ এটা ডেইলি ডিউটি এনেকুৱা এটা আছিলে। আৰু উইক অফ এটা আছিলে ছানডে, মানডেৰ পৰা শনিবাৰলৈকে মোৰ 6 দিন তাতে যাব লাগিবই, মোৰ প্ৰেজেণ্ট থাকিব লাগিবই। আৰু যদি এদিনো মই এবচেণ্ট থাকোঁ, তেনেহ'লে মোৰ দৰমহাৰ পৰা 500 টকা বা 400 টকা এনেকুৱা এটা কাটি লোৱা হ'ব, এইটো ডিডাক্ট কৰা হ'ব। চ' 1 মাহ কাম কৰিলোঁ তাতে, বহুত ভাল লাগি আছিল, হয়নে? 1 মাহ কাম কৰিছোঁ। মোৰ ঘৰৰ ওচৰতে যিবোৰ মানুহ আছিল, তেওঁলোকে মোক কংগ্ৰেচুলেশ্যন জনাইছিল যে কংগ্ৰেচুলেশ্যনছ অন ইয়ৰ গভমেণ্ট জব ফাৰ্ষ্ট। এনেকুৱা এটা নাম আছে ন আমাৰ সমাজত, চৰকাৰী চাকৰি কিমান এটা ডাঙৰ বস্তু হয়, চৰকাৰী চাকৰি, হয়নে? চ' 1 মাহ হৈ গ'ল। 1 মাহ হোৱাৰ পিছত নেক্সট মাহ আৰু এটা মাহ হ'ল। চ' লাহে লাহে মোৰ মাইণ্ডত এনেকুৱা বস্তু এইটো জমা হৈ আছিল বাৰু, যে মই এটা দিগদাৰ ফিল কৰি আছিলোঁ। আই ৱাজ কুৱাইট ডিপ্ৰেছড, এটা ডিপ্ৰেশ্যনত লাহে লাহে মই যাই আছিলোঁ। কাৰণ মই ভাবিলোঁ যে ইমান পঢ়া শুনা কৰি মই যদি লাষ্টত এই চাকৰি যদি একেবাৰে গুচি থাকোঁ, হয়নে, তেনেহ'লে মোৰ জীৱনত মোৰ ফিউচাৰ, যদি মই ক'বলৈ যাওঁ, মোৰ ভৱিষ্যত যোনটো আছে, মোৰ ফিউচাৰ, এইটো কি হ'ব বাৰু? হোৱাট উইল বি মাই ফিউচাৰ? কাৰণ মোৰ জীৱনৰ লক্ষ্য এইটো বেলেগ আছিল, হয়নে? এণ্ড এনেকুৱা আমি এতিয়া যি আমি এজত আছোঁ, বয়সত আছোঁ, চ' প্ৰতিজনে যিসকলে প্ৰাৰ্থীসকলে আছে, তেওঁলোকে নিয়াৰলি এবাউট অলমষ্ট প্ৰতিটো চৰকাৰী চাকৰিত তেওঁলোকে এপ্লাই কৰিব, নিশ্চয় এপ্লাই কৰিব। আৰু এপ্লাই কৰাৰ পিছত যেতিয়া তেওঁলোকে চাকৰিটো পাব, হয়নে, চাকৰিটোও কৰিব, কৰাৰ পিছত যদি এইটো ভাল লাগে, হয়নে, ইফ ইট ইজ গুড, যেনেকুৱা মই এই চাকৰিটো এৰি দিছোঁ, এৰি দিয়াৰ কাৰণটোৱেই হ'ল মোৰ এইটো একেবাৰে ভাল লগা নাই।
সৰি গড, সৰি চ' মাছ। মই ভগৱানক বহুত প্ৰাৰ্থনা কৰিছোঁ বাৰু মোক এটা চৰকাৰী চাকৰি দিয়াৰ কাৰণে, বাট আজি মই এইটো মানে ফিল কৰি আছোঁ বাৰু মোৰ চাকৰিটোৱেই ভাল লগা নাই, সেইকাৰণে মই চাকৰিটো একেবাৰে এৰি দিলোঁ। I didn't like this job at all. It was like a pressure for me, trigger for me that every morning 10 a.m. I have to get out of my bed, I have to go to the office and then return by at 7. চ' যোৱাৰ এটা 1 ঘণ্টা সময় লাগিছিল, ৰিটাৰ্ণ কৰা যেতিয়া মই কৰিছোঁ তেতিয়া আৰু 1 ঘণ্টা, 7 ঘণ্টা ৱৰ্কিং আৱাৰ আৰু 2 ঘণ্টা এইটো জাৰ্ণিৰ, হয়নে, আশা যোৱাৰ এইটো 2 ঘণ্টা, চ' 9 ঘণ্টা। চ' আউট অফ 24 hours, 9 hours it was at such a place where I don't like at all. মই এই জাগাটো বা এই কাম কৰাটো একেবাৰে ভাল পোৱা নাছিল। চ' সেইকাৰণে দিছ ইজ দ্য ৰিজন মই এই চাকৰিটো এৰি দিছোঁ। চ' ডেফিনেটলি এইটো মানে একেবাৰে অনেষ্ট সঁচা কথা মই তোমালোকক কৈ আছোঁ। মানে মোৰ লক্ষ্যটো বেলেগ নাছিল বাৰু, মানে মোৰ লক্ষ্যটো এতিয়ালৈকে বেলেগেই আছে। আই এম ট্ৰাইং মাই বেষ্ট টু গেট ইট। চ' সেইটোৱে মই তোমালোকক ক'ম বাৰু যে মই চৰকাৰী চাকৰি ডিছৰেচপেক্ট কৰা নাই, এইটো বহুত ভাল, বাট it will depend on your action, on your perspective, on your thinking, on your desire, on your passion. এইটো তোমালোকৰ ওপৰত নিৰ্ভৰ কৰিব। It will depend on you. তোমালোকৰ ইচ্ছাৰ ওপৰত এইটো নিৰ্ভৰ কৰিব। Do you really want, do you love that job? কাৰণ যিকোনো কাজ যদি আমি ভাল পোৱাৰ পিছত যদি আমি কৰোঁ তেনেহ'লে এইটো মানে 20,000 কিয়, এইটো যদি মোক 10,000 দিয়ে তেনেহ'লে মই কামটো কৰিম। কিয়? কাৰণ মই তাতে ছেটিছফাই হৈ আছোঁ। আই এম গেটিং ছেটিছফাইড অভাৰ দেট ৱৰ্ক। বাট ইফ আই ডোণ্ট গেট ছেটিছফাইড এট অল, মই যদি তাতে ছেটিছফেকশ্যনেই নাপাওঁ তেনেহ'লে মই কি কৰিম আৰু? মোৰ মানে নিজক প্ৰেছাৰ দি আছোঁ, যে মোৰ কামটো কৰিব লাগিব, এনেকুৱা। চ' কিমান আৰু প্ৰেছাৰ দিম? 1 মাহ হৈ গ'ল, 2 মাহ হৈ গ'ল, কিমান আৰু প্ৰেছাৰ দিম? চ' লাষ্টলি এইটোৱেই মোৰ ফাইনেল ডিচিশ্যন হ'ল বাৰু, আই হেভ টু লিভ দিছ জব। মোৰ চাকৰিটো এৰিব লাগিবই, কাৰণ এই চাকৰিটো যদি মই আজি যদি এৰি নিদিওঁ তেনেহ'লে মোৰ ভৱিষ্যত একেবাৰে নাই হৈ যাব। কাৰণ মোৰ যোনটো ডিমাণ্ড আছে লাইফত, মোৰ যোনটো এচিভমেণ্ট আছে, গ'ল আছে, ইট ইজ ভেৰি বিগ। আৰু সেই গ'ল বা সেই ডিমাণ্ড এইটো মই একেবাৰেই নোৱাৰিম যদি মই এই চাকৰিটো কৰি আছোঁ। এই চাকৰিটো কৰি থাকিলে মই এই ডিমাণ্ডটো একেবাৰেই নোৱাৰিম। চ' দিছ ইজ দি মেইন ৰিজন দেট আই হেভ লিভ দিছ জব, এণ্ড ডেফিনেটলি আই এম ট্ৰাইং ফৰ মাই বেষ্ট। মই তোমালোককো কৈ আছোঁ, তোমালোকৰ লগতো যদি এনেকুৱা কিবা ঘটনা ঘটি থাকে আৰু, হয়নে, ইফ ইউ ফিল দেট দিছ টাইপ অফ চিটুৱেশ্যনছ আৰ ডিলিং উইথ you have to deal with this type of situations, তেনেহ'লে তোমালোকে এই এটা ডিচিশ্যন ল'বা যোনটো তোমাৰ মন কৈ থাকে ন। মাই হাৰ্ট ইজ টেলিং দেট আই এম টেকেন মাই বেষ্ট ডিচিশ্যন। মই মোৰ জীৱনৰ একেবাৰে এটা বেষ্ট ডিচিশ্যন লৈছোঁ এই চাকৰিটো এৰি দি। মই তাতে ডিছৰেচপেক্ট কৰা নাই। এইটো মেবি বেলেগ মানুহৰ কাৰণে বহুত ভাল হ'ব, কাৰণ তেওঁ কামটো কৰি বহুত ভাল পায়। যিসকলে আগৰ পৰা কাম কৰি আছিল মই তেওঁলোকক সুধিছোঁ আপোনালোকৰ কাম কৰিব কেনেকুৱা লাগিছে। চ' তেওঁলোকে কৈ আছে বহুত ভাল লাগি আছে। চ' ডেফিনেটলি ইট ইজ গুড ফৰ দেম। বাট মই তাতে কাম কৰিছোঁ, 1 মাহ 2 মাহ কাম কৰিছোঁ। কাম কৰাৰ পিছত মোৰ কামটো একেবাৰে মই এইটো মানে ল'ব পৰা নাই, মই এইটো তাতে এডজাষ্ট হ'ব পৰাই নাই। চ' সেইকাৰণে মই চাকৰিটো এৰি দিছোঁ। ইট ইজ এ ভেৰি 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 টাফ চিটুৱেশ্যন, বাট এনেকুৱা এটা চিটুৱেশ্যন আছে ন যে আমাৰ জীৱনৰ সময়টো কিন্তু এইটো বহুত গুৰুত্বপূৰ্ণ হয়। আৰু এই সময়ত যদি আমি সঠিক ডিচিশ্যন আমাৰ কাৰণে যদি ল'ব নোৱাৰোঁ তেনেহ'লে আমাৰ জীৱন এইটো কিন্তু বেয়া এটা পথত চলি যাব। The time, the decision we take in a correct time, it will decide who will you be. তুমি জীৱনত কি হ'বা বাৰু এইটো তোমালোকৰ ডিচিশ্যনৰ ওপৰত নিৰ্ভৰ কৰিব আৰু তোমালোকৰ একশ্যনৰ ওপৰত নিৰ্ভৰ কৰিব। মই যদি একশ্যন কৰিছোঁ তাৰমানে নিশ্চয় মোৰ এটা ভাল এটা পাৰ্চপেক্টিভ আছে, এটা বেলেগ দিশত এটা পাৰ্চপেক্টিভ আছে। আৰু ডেফিনেটলি মই চেষ্টা কৰি আছোঁ, আই এম ট্ৰাইং মাই বেষ্ট, যে মই এদিনতে মোৰ যোনটো গ'ল আছে, এচিভমেণ্ট আছে, মোৰ তাতে মানে এই গ'লটো মই পাম। আই উইল গেট মাই ছাকচেছ ইন দেট গ'ল। এইটো মই নিজক একেবাৰে প্ৰমিছ কৰি আছোঁ। সেইকাৰণে মই চাকৰিটো এৰিছোঁ, কাৰণ সময়ৰো এটা কথা আছে। চ' দিছ টাইপ অফ থিংছ আৰ ৰিয়েলি কি ক'ম আৰু, এইটো মানে নিজৰ এটা এক্সপিৰিয়েঞ্চৰ এটা বস্তু। মানে মই বস্তুটো নিজে এক্সপিৰিয়েঞ্চ কৰি আছোঁ। আজি তোমালোকে মোক শুনি আছা, হয়নে, গোটেইখিনি অসমত, গোটেইখিনি ভাৰতবৰ্ষৰ মোক শুনিব, মোৰ এই ষ্টৰিটো ভালকৈ শুনিব। শুনাৰ পিছত বহুতে বেলেগকৈ কমেণ্টছ দিব। ডেফিনেটলি তোমালোকে নিজৰ তোমালোকৰ ভিউ এইটো কি আছে যে মই
এইটো চাকৰিটো এৰি দি মই কি ভাল কৰিছোঁ নে কি বেয়া কৰিছোঁ এইটো তোমালোকে কাইণ্ডলি মোক কমেণ্ট বক্সত জনাই দিয়া, তেনেহ'লে ময়ো গম পাম, হয়নে? আৰু বেলেগ যিসকলে মোৰ ষ্টৰিটো চোৱাৰ পিছত যেতিয়া তোমালোকৰ কমেণ্টছ পাব, তেওঁলোকে এটা নিজৰ জীৱনত, হয়নে, নিজৰ জীৱনত যদি এটা গ'ল থাকে তাতেও যাব পাৰিব। ডেফিনেটলি দে হেভ দি ফুল ৰাইটছ টু এচিভ টু গো টু দি গ'ল। এনেকুৱা নহয় যে যোনটো আমি পাইছোঁ এইটো আমাৰ লাইফ, এইটো যদি মই তাতে যদি এডজাষ্ট হ'বই নোৱাৰোঁ তেনেহ'লেও মই জোৰ জবস্তি মই এইটো নিজৰ লাইফত বনাম, এনেকুৱা নহয়। ৱাই দিছ চ'? এনেকুৱা একো তোমালোকৰ কৰিব নালাগে। ফিল ফ্ৰী, উই আৰ ইণ্ডিপেণ্ডেণ্ট, হয়নে? ডেফিনেটলি আমি জানো যে উই হেভ মেনি ৰেচপনচিবিলিটিছ, আমাৰ ওপৰত কিন্তু আমাৰ ফেমিলিৰ এটা ৰেচপনচিবিলিটি দি আছে, হয়নে? চ' এতিয়া এই ৰেচপনচিবিলিটি ফুলফিল কৰাৰ কাৰণে মই যদি নিজৰ গ'ল, মোৰ ডেজায়াৰ, মোৰ যোনটো পেশ্যন আছে এইটো যদি মই ফ'ল'ই নকৰোঁ তেনেহ'লে কি হ'ব? আমাৰ জীৱনটো এটা, আপোনালোকৰো জীৱন এটা, মোৰো জীৱন এটা। এতিয়া এটা জীৱনৰ ভিতৰত মই যদি ভাল এটা বস্তু কৰিব নোৱাৰোঁ, হয়নে, যোনটো পাইছোঁ তাতে যদি আমি গুচি যাওঁ আৰু ভাবোঁ যে এইটোৱেই মোৰ কাৰণে, এইটোৱেই মোৰ ভাল, বেলেগ বস্তু যদি আমি ট্ৰাই নকৰোঁ, তোমালোকেই মোক কোৱা এইটো কি জাষ্টিফাইড হ'ব? উইল দিছ বি জাষ্টিফাইড এট অল? আই ডোণ্ট থিংক চ', নট এট অল। চ' ডেফিনেটলি ইউ হেভ টু থিংক বিগাৰ, তোমালোকৰ ডাঙৰ এটা বস্তু ভাবিব লাগিব। চ' আমাৰ যোনটো অসমৰ গ্ৰেড 3 পৰীক্ষা, গ্ৰেড 3 চাকৰি আছে, গ্ৰেড 4 চাকৰি, এইবোৰো বহুত ভাল, কিন্তু এনেকুৱা কথা নহয় যে মোৰ ভাল লাগিব, মোৰ যে তাতে ভাল লাগিব এইটো একেবাৰে কনফাৰ্ম নহয়। মোৰ ভাল নালাগিবও পাৰে, ময়োতো মানুহ, ময়ো এজন মানুহ, কাৰণ তাতে গৈ পেলাই মোৰো কামটো কৰিব লাগিব। এতিয়া কি কাম কৰিব লাগিব, হয়নে, এই কামটো মোৰ ভাল লাগিব নালাগিবও পাৰে। এনেকুৱা কথা আছে নেকি যে মোৰ কামটো ভাল লাগিবই লাগিব? এইটো আপোনালোকৰ ভাল নালাগিবও পাৰে, বাট মনত এটা আছে চৰকাৰী চাকৰি কৰিব লাগিব, হয়নে? বাট মনত এটা যদি ডেডিকেশ্যন থাকে যে হয় এটা ভাল আমি চৰকাৰী চাকৰি কৰিম, কিন্তু এটা ভাল চৰকাৰী চাকৰি কৰিম। মোৰ চাকৰি যোনটো আছিলে এইটো কণ্ট্ৰেকচুৱেল আছিলে, 1 বছৰৰ এইটো কণ্ট্ৰেকচুৱেল চাকৰি আছিলে। এবছৰ পিছত কি হ'ব মই নিজেই নাজানো। চ' এনেকুৱা ধৰণৰ আপোনালোকে গুচিব নেকি? এইটো মোৰ ফালৰ পৰা, মোৰ পাৰ্চপেক্টিভটো মই আপোনালোকক কৈ আছোঁ, হয়নে? সেইকাৰণে দিছ ইজ দি মেইন ৰিজন যে মই চাকৰিটো এৰি দিছোঁ। কিন্তু মই তোমালোকক এটা কথাই ক'ম, তোমালোকৰ যোনটো ড্ৰিম আছে, তোমালোকৰ যোনটো গ'ল আছে, তোমালোকৰ যোনটো পেশ্যনটো আছে, এই পেশ্যন, এই ড্ৰিম, এই গ'লটো তোমালোকে ফ'ল' কৰা আৰু একেবাৰে ষ্ট্ৰিক্ট থাকা টু ইয়'ৰ ডিউটি, টু ইয়'ৰ ৰেচপনচিবিলিটি। বি ৰেচপনচিবল টু হোৱাট ইউ থিংক। তোমালোকে ভাবি আছা কি, ইউ হেভ টু ফিল ইট যে হয় মই তাতে আছোঁ, মই এতিয়ালৈকে সেই ডাঙৰ চাকৰিটো পোৱা নাই, বাট এইটো কৰি আছোঁ, এইটো মই নিজৰ মনত কৰি আছোঁ, আৰু এদিন মই এইটো কৰিম, কনফাৰ্ম মই এইটো কৰিম। এনেকুৱা ধৰণৰ এটা ভাল বিলিফ তোমালোকৰ নিজৰ ভিতৰত ৰাখিব লাগিব, তেনেহ'লে তোমালোকে নিজৰ যোনটো সপোনৰ চাকৰি আছে এইটো তোমালোকে পাবা, আৰু তোমালোকে তাতে কাম কৰিও ছেটিছফাই এইটোও হ'বা। চ' এইটোৱেই আছিল মোৰ কথাটো, মোৰ ষ্টৰিটো আছিল। আশা কৰোঁ তোমালোকৰ ষ্টৰিটো যদি ভাল লাগি থাকে বাৰু, কাইণ্ডলি তোমালোকে এই ভিডিঅ'টো যিমান পাৰা এইটো শ্বেয়াৰ কৰি দিয়া বাৰু, কাৰণ আজিকালি ট্ৰেণ্ডিং নামত এটা চলি আছে চৰকাৰী চাকৰি, বাট প্ৰতিটো চৰকাৰী চাকৰি যে প্ৰতিটো আমাৰ ল'ৰা ছোৱালীবিলাকৰ বাবে ভাল হ'ব এইটোও কিন্তু কথা নহয়, ভাল নালাগিব পাৰে, যেনেকৈ মোৰ ভাল লগা নাই। এণ্ড দিছ ইজ দি ৰিজন ৱাই আই হেভ লেফ্ট মাই ফাৰ্ষ্ট গভৰ্ণমেণ্ট জব ইন মাই লাইফ। বহুত দুখ পাইছোঁ মই, মোৰ জীৱনৰ প্ৰথম চৰকাৰী চাকৰিটো আছিলে, বহুত দুখো পাইছোঁ, বাট আই ফিল চামটাইমছ গ্লেড যে মই এইটো এৰিছোঁ, কাৰণ এৰি নিদিলে মোৰ জীৱনৰ যোনটো বেলেগ অপৰচুনিটি আছে এইটো নাহিল হয়, হয়নে? ইফ আই কুডন্ট হেভ লিভ দ্য জব, দেন মে বি আই উড নট হেভ জইন আণ্ডাৰ 247 নৰ্থ ইষ্ট। হয়, এইটো এটা সঁচা কথা, আই হেভ জইন আণ্ডাৰ 247 নৰ্থ ইষ্ট বিকজ আই হেভ লিভ দিছ জব। মই এইটো এৰি দিছোঁ, তাৰপিছত মই তোমালোকক এইটো পঢ়াই আছোঁ আণ্ডাৰ 247 নৰ্থ ইষ্ট ইমান এটা ডাঙৰ প্লেটফৰ্মত। হয়, এইটো এটা সঁচা কথা হয়, দিছ ইজ দি ট্ৰুথ। চ' ডেফিনেটলি মই তোমালোকক ক'ম যে তোমালোকৰ জীৱনত যি অপৰচুনিটি আছে এইটো ভালকৈ চোৱা, হয়নে? চোৱাৰ পিছত তোমালোকৰ নিজৰ এটা পাৰ্চপেক্টিভ, নিজৰ এটা ভিউ ৰাখিব লাগিব যে ডু ইউ ৰিয়েলি লাভ দিছ জব, ডু ইউ ৰিয়েলি লাভ হোৱাট টু ডু। যদি তোমালোকে ভাল পায়, হয়নে, ইফ ইউ লাভ হোৱাট ইউ আৰ ডুইং, দেন ইউ আৰ গুড এট ইট। দৰমহা তোমালোকে চাব নালাগে, হয়নে? দৰমহা এতিয়া কম আছে, পিছত বাঢ়িব, কোনো চাপ নাই, বাট তোমালোকে ভালেই পোৱা নাই, ইউ আৰ নট গেটিং ইট এডজাষ্টেড, ইউ কাণ্ট গেট ইন টু ইট। কিমান নিজক প্ৰেছাৰ কৰিবা? হাউ ইউ কেন প্ৰেছাৰ ইউৰ চেল্ফ, হাউ মাছ ইউ কেন ফ'ৰ্চ ইউৰ চেল্ফ টু গেট ইন টু ইট ইফ ইউ আৰ নট getting this into your mind, into your brain, into your heart. So make sure that you
put your hard work, you put your all efforts into a particular thing which you love the most, which you can love the most, যোনটো তোমালোকে ভাল পাব পাৰা. And yes, definitely I can say at this position I love Ada 247 Northeast, and this is the reason why I am doing each and every hard work, each and everything which makes me really happy. It's not like that it has to make the company happy, and definitely I do respect it, but first of all it makes me happy. মই ভাল পাই কিনে কামবিলাক কৰি আছোঁ. দৰমহা এইটোও ফেক্টৰ কৰে, এইটোতো পিছত, বাট দি ফাৰ্ষ্ট থিং আই লাভ আডা 247 নৰ্থ ইষ্ট. মোৰ এইটো বহুত ভাল লাগি আছে, মোৰ একেবাৰে ভিতৰত সোমাই গৈছে আডা 247 নৰ্থ ইষ্ট. সেইকাৰণে মই মানে বহুত ভালকৈ ইয়াতে কাম কৰি আছোঁ. চ' দিছ ইজ দি মেইন ৰিজন I have left my first government job. চ' ডেফিনেটলি এনেকুৱা পৰিস্থিতি তোমালোকৰ জীৱনতো আহিব পাৰে, হয়নে? দিছ টাইপ অফ চিটুৱেশ্যনছ কেন অলছ' কাম ইন টু ইয়'ৰ লাইফ অলছ', বাট মই এটা কথা ক'ম, ডিচিশ্যন ভালকৈ ল'বা, আৰু যদি তোমালোকে ভাল ডিচিশ্যন লয় তেনেহ'লে কিন্তু তোমালোকে এটা ভাল জীৱন, এটা ভাল লাইফ লিড কৰিব পাৰিবা. চ' এইটোৱেই আছিল তোমালোকৰ বাবে এটা ছাজেশ্যন. আশা কৰোঁ তোমালোকে অকণমান 1% হ'লেও ইয়াতে ইনস্পায়াৰ হৈছা মোৰ ষ্টৰিটো শুনি পোৱাৰ পিছত, হয়নে? চ' ছেশ্যনটো এতিয়া আমি সামৰি আছোঁ. চ' অল দি বেষ্ট ফ্ৰম আডা 247 নৰ্থ ইষ্ট. ভালকৈ পঢ়া শুনা কৰা. এণ্ড য়েছ, finally, last but not the least, wishing you all of you, my students, my friends, my juniors, my seniors, a very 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 happy bihu from me, from Ada 247 Northeast. এতিয়া প্ৰতিখন ঘৰতে থাকিব চৰকাৰী চাকৰি. ধন্যবাদ.